ভাল পোৱাবোৰ বাঢ়িব ধৰিছে তোমাক লগ পোৱাৰে পৰা। সপোনবোৰেও বৰকৈ আমনি কৰিছে তোমাক লগ পোৱাৰে পৰা। বুকুৰ চহৰত এতিয়া কাৰেংঘৰ সাজিছো তোমাক লগ পোৱাৰে পৰা। উজনিৰ মৰম লগা ছোৱালীজনী তোমাক লগ পোৱাৰে পৰা বুকুত হাৰ্টবিট দুগুণে বাঢ়িছে। তুমি খবৰ ৰাখিছা জানো প্ৰিয়া, তুমি দুচকুত কাজল ল'লে সপোনবোৰ তৰা হৈ ফলে। তোমাৰ কবিতাৰ কিছু শব্দই আজিও পাগল কৰে মোক। তুমি কথা ক'লেই কবিতাৰ শব্দৰূপে প্ৰকাশ পায় হৃদয়ৰ অনুভূতি। উজনিৰ মৰম লগা ছোৱালীজনী, তোমাৰ মৰম বিচাৰি গৈছিলোঁ এদিন নামনিৰ পৰা ভৈয়ামলৈ। তোমাৰ মেঘালী চুলিৰ পৰখত উজ্জীৱিত হৈছিল মোৰ ভালপোৱাবোৰ। কাজল সনা দুটি চকুত চকুত হৈ আমি দুই কথা পাতিছিলোঁ শংকৰদেৱ পাৰ্কত। বহুতো বিশ্বাস আৰু ভালপোৱাৰ মাজেৰে মই বিদায় মাগিছিলোঁ তোমাৰ বুকুৰ সেই আপোন চহৰখনৰ পৰা। বিদায়ৰ পৰত তোমাৰ দুচকুত ভৰি পৰিছিল কেৱল চকু পানীৰে। ভাল লাগে তোমাক, হয়তো জীৱনৰ সংগীৰূপে পাবলৈ মই আকৌ এবাৰ ঢাপলি মেলিলোঁ উজনিৰ দিশলৈ। তুমি হলা উজনিৰ গাভৰু, মই হলো নামনিৰ ডেকা, আকৌ এদিন ওলামগৈ তোমাৰ উজনিৰ সেই আপোন চহৰখনত, দিবানে সঁহাৰি তোমাৰ বুকুৰ মাজত ঠাই ল'বলৈ। ধন্যবাদ।